হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু আৱাৰ চেনেল ডিজে ৰকছ এণ্ড ফেমিলি। আজি মই আপোনালোকলৈ এটা সৰু মাছৰ ৰেচিপি লৈ আহিছোঁ। আৰু যিহেতু বহুত দিন ৰেচিপি ভিডিঅ' দিয়া নাই, আজি ভাবিলোঁ সৰু ৰেচিপি ভিডিঅ' এটাকে শ্বেয়াৰ কৰোঁ। আৰু এয়া সৰু মাছ আনিছিলোঁ, এতিয়া মই এটা গামলাত উলিয়াই লৈছোঁ। দেখিছেনে কিমান ফ্ৰেছ হৈ আছে। আৰু এইটো কি মাছ হয়, ভাঙন নহয়, এইটো বৰলীয়া নে কি হয়, আপোনালোকে জানে যদি কমেণ্ট কৰি জনাবচোন। আৰু এয়া মাছখিনি উলিয়াই ল'লোঁ আৰু সকলোখিনি বস্তু ৰেডি কৰি ল'লোঁ। বিলাহী 2টা কাটি লৈছোঁ, পিঁয়াজ 2টা কাটি লৈছোঁ আৰু জলকীয়া 3টামান এনেকৈ কাটি লৈছোঁ। আৰু প্ৰথমতে মাছখিনি বাকলি গুচাই ধুনীয়াকৈ বাছি কৰি ল'ম। মাছখিনি ভালদৰে বাছি ল'লোঁ আৰু নিমখ হালধি সানি ল'লোঁ। এতিয়া মাছখিনি ফ্ৰাই কৰিম। আৰু এয়া দেখিছেনে, মাছখিনি বাছোঁতে বাৰু সময় লাগিলে, তথাপিও সৰু মাছ হয় যেতিয়া খাই ভালেই লাগে। আৰু ধুনীয়াকৈ কেৰাহীখন গৰম কৰি ল'লোঁ। এতিয়া মিঠাতেল দি দিছোঁ। আৰু মাছ মাংস মিঠাতেলতে বনাই খাই ভাল লাগে বেছি। এতিয়া তেল গৰম হৈছে আৰু মই প্ৰথমতে মাছখিনি ফ্ৰাই কৰি লৈছোঁ। এয়া প্ৰথমতে বেছিকৈ মাছ নিদিব, কমকৈ মাছখিনি ফ্ৰাই কৰিব, তেতিয়া মাছখিনি ভাঙি নাযায়। এইপিনে মই দাইলো বনাইছোঁ আৰু এয়া দেখিছেনে, দাইল বনাই হৈ গৈছে। আৰু এইপিনে ভাতো হৈ গ'ল আৰু মাছ ভাজি আছোঁ। এয়া মাছখিনি ফ্ৰাই হৈ গ'ল। এতিয়া মাছখিনি মই উলিয়াই লৈছোঁ। মাছখিনি অলপ মুৰমুৰীয়াকৈ ভাজিছোঁ, দেখিছেনে, নহ'লে ভাঙি যাব। অলপতো ভাঙিবই আৰু লোকেল মাছ হয় যিহেতু। এইখিনি মাছ ভাজি হৈ গৈছে আৰু বাকী থকা মাছকেইজনীও ফ্ৰাই কৰি ল'ম। মাছখিনি ফ্ৰাই হৈ গৈছে, এতিয়া মই নমাই লৈছোঁ। কেইজনীমান মাছ ফ্ৰাই কৰি খাবলৈ থৈছোঁ আৰু বাকীখিনি মাছ বিলাহী আৰু পিঁয়াজ দি বনাম। তেলত পিঁয়াজ আৰু জলকীয়া দি দিছোঁ। অলপ দেৰি এনেকৈ ভাজি ল'ম। এতিয়া দি দিছোঁ হালধি। ভালদৰে পিঁয়াজ আৰু জলকীয়াটো ভাজি ল'ম। এতিয়া দি দিছোঁ বিলাহী, আৰু বিলাহীটো এনেকৈ টুকুৰাকৈ কাটিব, তেতিয়া সোনকালে গলিব। আৰু ফ্ৰিজৰ পৰা উলিয়াই থ'ব, ফ্ৰিজত থ'লে বিলাহীবোৰ ভালকৈ গলি নাযায় আৰু বাহিৰতে থ'লে বিলাহীবিলাক ধুনীয়াকৈ গলে। আপোনালোকে জনাবচোন, বিলাহী আপোনালোকে ফ্ৰিজত থয় নে বাহিৰত থয়। এতিয়া দি দিছোঁ মই নিমখ জোখতে দিছোঁ। বিলাহীটো জোখত দিলেই হ'ল, কাৰণ মাছতো নিমখ দিয়া আছে। এতিয়া অলপ দেৰি ঢাক মাৰি বিলাহীখিনি সিজিবলৈ দিলোঁ। এয়া চাওকচোন, অলপমান গলি গৈছে আৰু এনেকৈ অলপ দেৰি ভাজি ল'ম। বিলাহীখিনি অলপ গলাৰ পিছতে মই দি দিছোঁ মাছখিনি। এয়া মাছখিনি দি অলপ দেৰি লৰাই থাকিম। এতিয়া কম পৰিমাণে পানী অলপমান দি দিছোঁ, যাতে বিলাহীখিনি আৰু ভালকৈ গলি যায়। আৰু এতিয়া পানী অকণমান দিয়াৰ পিছত মই মিডিয়াম ফ্লেম কৰি অলপ ঢাক মাৰি দিম। এতিয়া ঢাক মাৰি অলপমান দেৰি সিজাই ল'লোঁ। আৰু এয়া চাওকচোন, প্ৰায় সিজিছেগৈ আৰু অলপমান ভাজিলে হৈ যাব। এবাৰ লৰাই দেখাই দিছোঁ। আৰু 2-3 মিনিটমান ৰাখিলেই আমাৰ সৰু মাছ আৰু বিলাহীৰ আঞ্জাখন হৈ যাব। এতিয়া 2-3 মিনিট হৈ গৈছে আৰু দেখিছেনে, বিলাহীখিনিও ধুনীয়াকৈ গলি গৈছে। আৰু এয়া আমাৰ আজি সৰু মাছ আৰু বিলাহীৰ ৰেচিপি ৰেডি। আজিলৈ আহিছোঁ, বেলেগ এটা ভিডিঅ'ত লগ পাম।